কৈছিলো বা মই কণীটো দি ইটাটো ভাঙিম হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। আৰু আজি মানে এটা চেলেঞ্জ হ'ব, এইটো মুহাটো দেখিছে, এটা কণী আছে, মানে কণী দি পেলাই ইটা ভাঙা। আৰু ভিডিঅ'টো কেনেকুৱা হয় আপোনালোকে একদম প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু মোৰ লগত আছে গোটেইকেইটা মানে পাৰ্টি, কণী দি ইটা ভাঙা। ভিডিঅ'টো আপোনালোকে চাই থাকক। খেলিবানে চবে? অঁ, গোটেইকেইটা মানে খেলিবলৈ পূৰা ৰেডি। আৰু ইটা চিটা চব আছে, এইটো কণীও আছে, আপোনালোকে ভিডিঅ' চাই থাকক। আমি কথা এটা ভাবিছো নহয়, মোক আমি সাগৰক চেলেঞ্জ এটা দিওঁ। সি যদি কণীটো দি ইটাটো ভাঙিব পাৰে, আমি তাক 50 টকা দিম। যদি ভাঙিব নোৱাৰে, সি আমাক 50 টকা দিব। আমি চেলেঞ্জ এটা চাচো, কি চেলেঞ্জ এটা কৰিছো, তই কৰিব পাৰিবি? পাৰিম, কি চেলেঞ্জ কোৱাচোন? তই কণীটো দি ইটাটো ভাঙিব লাগিব। মই ৰঙা তাৰডাল চিংগল নেকি? মোৰ ৰঙা তাৰো চিগা নাই, কোলা তাৰো চিগা নাই। তই পাৰিবি নে নাই সেইটো ক। মই ন তুমি পাৰিবা? অঁ পাৰিম। আহা হ'ব, আৰু যদি নোৱাৰ তই মোক 50 টকা দিব। যদি পাৰ মই তোক 50 টকা দিম, যদি নোৱাৰ তই মোক 50 টকা দিব লাগিব। হ'ব হ'ব হ'ব। বাবু তই ইটাতে লোৱা বিচা, চাই তই কণী এটা লওঁতে আজি আকৌ 50 টকা লৈ লওঁ। তোক মই কি কৈছিলো বা, মই কণীটো দি ইটাটো ভাঙিম। মই কণীটো তাক দিলো, ইটাটো ভাঙি দিলো, তেতিয়া মোক 50 টকা দে। কণীটো দি ইটা ভাঙিব বুলি কৈছে, ই পোৱালি কৈছে, কণীটো দি ইটা ভাঙিছে, তাৰপিছত ই মোক কণীটো দিছে, তাৰপিছত ই ইটাটো ভাঙিছে, ই কয় বোলে এইটো বোলে নহ'ব বোলে। এতিয়া মানে কি কণী তুমি তাক কৈছা ইটাটো দি কণী ভাঙিব লাগে ন? তুমি মানে কণীটো ইয়াতো দি তুমি ইটাটো ভাঙি পেলালা, কিমানকে আছিল? 50 টকা। পইচাটো তই হাই গ'লে দিব লাগিব, কাৰণ সি তোক কৈছে কণীটো দি ইটা ভাঙি, সেই কণীটো ইয়াৰ হাতত দি ইটাটো ভাঙি পেলালে, তাৰপিছত তাক 50 টকাটো দিব লাগিব। আগত ভাবি চাব লাগিছিল, সি কৈছে কণীটো দি ইটা ভাঙি, এতিয়া চিঞৰ বাখৰ কৰিলে আপোনাৰ তই পইচাটো এক দি দিব লাগিব। শুনি ল, যেতিয়া আগলৈ যেতিয়া কৰিবি চেলেঞ্জ কৰিলে অকণ ভাবি চিন্তি কৰিবি, কাৰণ সি কৈছে কণীটো দি ইটা ভাঙি, কণীটো ইয়াৰ হাতত দি পেলাই সি ইটাটো একেবাৰে ভাঙি পেলালে, সি জিকি গ'ল। তাকতো পইচাটো দি দিব লাগিব, পইচাটো দি দে হিচাপ কৰি পেলাই। কিমান দিছে? 50 টকা। জিকি গলা নে? হ'ব তই যা গৈ, এতিয়া কিন্তু জিকি গলা, যা তই চব যা গৈ, ঘৰে ঘৰে যা গৈ। চাই পেলাই কেনেকুৱা লাগিল, যদি ভাল লাগিছে লাইক কৰিব, ছাবস্ক্রাইব কৰিব আৰু কমেন্ট কৰি আমাক জনাব।